Ibar khos ase ibar tote ami kajironga obharanya bhitor jaisu aro guys ki aro yat to hi friends swagatam janaisu notun eta video la to guys aji hol tespur opora mane ki ditiyo number block etu second block etu tespur opora to first block to mane ki moi disu aro hetu jodi apnalak swana episode number 1 video to to description link to dia ase hetu jaiki apnalak sai labo guys aro etia mane ki jaisu ethait mane jaisu dhuniya athai hobo तो गुटी के तात जाओ जाए कि ने अपना को गुटी ने दिखवाए सो अपना को सब वीडियो तो एकदम है कलो के सार विषय तो माने कि अपना के आगो वीडियो तो सब माने कि एपिसोड नंबर 1 वीडियो तो एटू वीडियो तो स्वाद विषय डिस्क्रिप्शन लिंक तो दिया से तो आज ही माने दुनिया था जैसे सो को जैसे गुटी ने अपना को गम बाबा वीडियो तो है कलो के सारे ऐतिहास जैसे सो रितुल मोय आरो माने लोगों रहता तो बोलो ऐतिहास जाओ जाए कि ने अपना को गुटी ने दिखवाए सो तो साइड हो करो गाइस तो साइड हो dari dulu tala mari ese to tala mari kini ami jam dunia ke bahire na ki ta ene ala puri hom aji ala bane puri ho ami dile te thoi dilu ete thobi mane bondhu ase amar ha roommate ha field o field gise hi ye he tala sala kurba jane jot lagi na eto yo bisi dekha na de et sun na bane sun nai tala to main to apn log sai dako mo dekhoi asu apn lako kut jao kut ki koru na ki godulo hol goli tu ji ki dunia goli sao apn log pura ekdom sida sidi Nagi deka, moza, aru bura hawai rasta osrote, তো সাইডা ককে বহুত খিনি দিয়াতে একদম জঙ্গলৰ মাছে মাছে ৰ গাইছ তো আপোন আগৰ লাগি গৈছে পুৰা ভাগ লাগছ না হ ইমান ওপৰ উঠ লাগে ই তো দৌৰি আছে একদম পুৰা পুৰা ভাগ লাগছে তো গাইস ইয়াতে টিকট লব লাগে তো ইয়াতে 30 টাকা কই পড়ে তো টিকট কিনে আমি লৈ ল 3 তারিখত তো রিতুল আন লাগিছে টিকট আর এই টিকট আমি লৈ ল 90 30 টাকা কই হ্যাঁ লৈ ল আমি টিকট কাটো হ্যাঁ ভিতরে যাব লাগব এই ফেলে দি এ যাও নি কি কতে এটা এটা কল দাম আমি এটা ভিতরত ঘুমাইলো না কি টাকা একলগে আমি এই তিনটা ভিতরত ঘুমাইলো তো আমি এই ফালে বহুত কি আছে আর ওই ফালে মানে কি সাইড ওই ফালে তো ওই ফালে মানে কি কনকলতা এখান স্মৃতি উদ্যান তো গতিকে ফার্স্ট টাইম আইছো তো ঠাইখিনি বহুত কিনি ভাল লাগিছে তো ফরেস্টৰ জায়গা তো বহুত কিনি ভাল লাগিছে আৰু আপোনাক পাৰে যদি এবাৰ আহিব মানে যদি তেজপুৰত আহে তেতিয়া আপোনাক আহিব ভাগাৰ ধৰিছে ওই ই একদম তলৰ পৰা ওপৰলৈ আহিলো আৰু ইফালে মানে কি গটেখিনি আছে চাওক আকৌ দেখি ইফালে যাইছে আৰু কিমান যাব লাগে গম নাপাওঁ মইতো নাজনোৱে ৰিতুলে জানিব ৰিতুলৰ লগত যাই আছো আপোনালোকে চাই থাকক তো গাইজ আমি তাতে যাই আছো আমি মেইন ডেষ্টিনেশ্যনত যাই আছো যাই কিনে আপোনালোকক গোটেইখিনি দেখুৱাই আছো আৰু এইফালে মানে কি কনকলতাৰ সেইটো প্ৰতিমূৰ্তিটো আছে আপোনালোকক গোটেইখিনি দেখুৱাই আছো মেইন মানে কি ওচৰৰ পৰা আপোনালোকক গোটেইখিনি দিছো এইটো চাই লওক আপোনালোকে তো বলক হেই গাইজ সো ওয়েলকাম বেক টু মাই আনাদার ভিডিও আমি আছো আজি কনকলতা কোদেশা আমি আছো আজি কনকলতা চিটিং কৰতা হে তো কনকলতা গাইজৰ ওপৰত পুৰা পুৰা ৰোষ্ট কৰি আৰু না চবে তুমি না হ পায়গা তা আপোনাক ভিউ এটা দেখুৱাই আছো চাব নেকি এ চাওক গাইস গাইস মই চাওক আপোনাক এই একদম এটো সুৰংগৰ মাজত আছো চাওক গাইস এইফালে কি ডাঙৰ ডাঙৰ মানে কি এটা পাথৰ তো মানে কি কম আৰু তো ঠাইখিনি কিন্তু একদম মজা লাগছে ইফালে মানে কি আপোনালোকক তো ভিউটো আগতে দেখুৱাইলো সেইটো চাইডে ওপৰৰ পৰা তো এতিয়া মই তলত আহিলোঁ তাৰপিছত ইফালে মানে কি সেইটো চাইডে আছে কনকলতাৰ মানে কি প্ৰতিমূৰ্তি আছে আৰু ইফালে ৰিতুলৰ ফটো উঠি আছে তো গতিকে ভাল লাগিছে জেগাখিনি দেখি কিনে মজা লাগিছে আৰু কি কম আৰু ইফালে মানে কি সিমান এটা নাই আৰু ইফালে ইফালে মানে যাবৰ যথৰ আছে আৰু এইবিলাক তো মানে কি কম আৰু বহু তো ইফালে
itu saja to aro agu dikhin jo agu dikhin jaike mane ki ki kese mu gote kin apnalok moi dekhoi asu apnalok site ok kebol feed tu hekolo ke to gotike mane ki ekhon odbhut mane smriti uddan to bhal lagise thai khini to jaga khini bhal lagise hei karone mane guys moi ahilu ritul logo to mane koisil aro ritul to ailu aro guys to site ok तो ए ब्लैक जगह तइलु इफाले धुनिया ता व्यू से तो रितुल की कोबी नाय मो सकुर बेमार होइसे मे सकुर पुरा पानी होलेसे गाइस तथापि आपन लोगक व्यू देखि आसु त आपन लोगक साइड हक म गोटेकिनि आपन लोगक देखाय आसु तो माने की इफाले धुनिया गोटे तेजपुर खन देखाबै ना तेजपुर खन देखाबै रे पुरा यार पुरा गोटे तेजपुर खन देखाबै आरो इफाले भाई आसे केना खबर भाई ए ब्रो मजा ना ए मजा मजा तो गोटिके इफाले तेजपुर गोटे देखाबै म आपन लोगक देखाय आसु এতিয়া আমি তারপর আইলু তো এতিয়া আমি কত যাম টাকলা পাহাড় আর রুদ্রপদ মানে সময় সাপেক্ষে মিললি হে যাম মিললি যাম এটা কেইটা বাজিল প্রায় 3:30 টা বাজিল নাকি তে মানে কি যদি পহর হই থাকে তে যাম আর তাকে যাই কিনে আমি আপনাক গটেখিনি মই দেখাছো একটু ভিডিওতে আপনাক পাবো যদি মানে কি আন্ধার যদি ন হয় আর যদি আন্ধার হয় তো উপায় তো নাই তেন কি হইছাও তেন মানে কি যাও একদম গেটক লগে যাও যাই কিনে আপনাক মানে কি টাকলা পাহাড় রুদ্র কি পথ রুদ্রপদ রুদ্রপদ লগে যাম তো আপনাক সাইডা কো ভিডিওতে হেকলে কি গাইস তো সাইড থাকো আমি তেতিয়া যাওঁতে ওপৰে দেখিছিলো আৰু এতিয়া আমি তলে দি আহিছো নাকি দেখা ইয়েস আমি এবাৰ তলে দি যাওঁ তো গেটখন পামে আৰে এই তাতে কিনাৰত তো এতিয়া আমি কাজিৰঙাৰ অভয়াৰণ্যৰ ভিতৰত যাইছো নাই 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 সারুং কে ইয়া কুচ তো গড়বৰে জৰুৰ কই না কই গড় নাকি দেখা ইফালে কি ধুনীয়া সেগুনৰ গাছ পকান্দ পকান্দ ইফালে ওপৰত যাব লাগিব এনে কৈছো কাজিৰঙা অভয়াৰণ্য নহয় তেতিয়া তেজপুৰতে আছো এ হেই কি বুলি কয় টাকলা পাহাৰত যাওঁ টাকলা পাহাৰ তো কিমান দূর নাজনো মই তো আগে পিছে আহি পানে রিতুলারো ভাই আহি পিছে তো গতিকে যাম আর এই দুটার লগত যাম একলগে বেশি তো বেশি দূর নহয় তো সাই থাকো আর তো টাকলা পাহাড় আইবেলু তো টাকলা পাহাড় এইয়ে তো ইফালে হিল আছে হেইয়ে পাথর পাথর আছে এইফালে কোনক লতা তো পাথরে আছে তো হেই একে পাথর পাথর সব সাইড ফালে পাথরে নাকি দেখা ডাঙা সব ডাঙা ডাঙার পাথর আর এইফালে আছে লাগি কিছু নাম সাম লেখা আছে ইগলাই আমি লিখিছি কি না গো দেখাই তো আমি এতিয়া রুদ্রপথত যাই আছো তো তারে পর আইলু তো টাকলা বারো পর আইলু হ্যাঁ দেখিয়ে দিয়েছো র টাকলা বারো পর আইলু তাতে বিশেষ একো নাই সেই পাথর পাথর আছে তাতে সেই একে মই আগতে তো কলোয়ে আর আপনাকে মই রাস্তাটো দেখাই দিয়েছো আপনার সাইডে কোসুন এই সব গাইছে ওই ফেলে বা রাস্তা বে এটুই রাস্তা পুরা একদম বেয়া একদম রাস্তাটো তো তাতে ঋতুলে ফাঁসি গেছিল তাতে ঋতুলে এই তার তাতে হিল আছে হিলটোত তাতে ফাঁসি গেছিল ভরি ঘুমে গেছিল বোলে এ একো নাই এগুলো চলে আজিকালি আর ওইফালে এই এটো সাইডে আছে তো আপনার মই যাই কিনে তলত দেখাই আছো হালকে A few moments later. তো গাইছে আমি এতে রুদ্রপথ আইবালো ওইফালে এ দু উপরত মন্দিরটো আছে আর ওইফালে যাই আছো ওইফালে কি আছে শিবর ভরির খোঁজ আছে ও শিবর বলে ভরির খোঁজ আছে তো সাবা যাও তো গতিকে আপনাকে চাই থাকো ভিডিওটো নাই ওইফালে মন্দিরটো আছে তো গোটেইখিনি মই আপনার দেখাই আছো তো ওচৰতে নদীটো ব্ৰহ্মপুত্ৰ নদীটো ওচৰতে তো গোটেইখিনি আপোনালোকক মই দেখাইছোঁ ভৈৰৱপদ দেৱালয় সেইটো মই আপোনালোকক এইটো চাই লওক ভৈৰৱপদ দেৱালয় এইটো ভৈৰৱপদ দেৱালয় আৰু ইফালে এই ওপৰত চাওক মহাদেৱৰ দেখিছে নাটো এতিয়া ওপৰতো যাই আছোঁ তাতে গোটেইখিনি নাকি তাতে যাই আছোঁ জোতা এটা খুলি কিনে সেয়া আছে সেয়া এটা কৰি লওঁ আৰু সেয়া এটা ভিতৰত বুজি লব পাৰে তো গতিকে যিখিনি পাৰো মানে কি মই আপোনাক দেখুৱালো আৰু বাকী যিহেতু মানে কি মই ইয়াত নাজানো তো ঋতুলো সিমান এটা নাজানে ভালদৰে তো গতিকে মানে কি ভিতৰত যাই কিনে মই আপোনাক দেখুৱাই দিছোঁ আৰু এইখিনি আপোনালোকে ভালদৰে একবাৰ পঢ়ি চাওক মই ডাবল দেখুৱাই দিলোঁ তো আপোনালোকে পঢ়ি চাওক তো গাইছ মই আপোনালোক মানে কি ডাইৰেক্ট ভিতৰত আহিলোঁ তো ইয়াত মই আপোনালোকক গোটেইখিনি দেখুৱাই দি আছোঁ তো ইফালে মানে কি চাওক ইফালে শিৱৰ খোজ আছে ইফালে এইটো চাওক এইটো শিৱৰ খোজ তো তাতে কিবা 8 ইঞ্চি 2 ফুট 8 ইঞ্চি বুলি আছিল তো এইটো আপোনালোকে চাই লওক এইটো শিৱৰ খোজ আৰু ইফালে মানে কি ধুনীয়াকৈ এইটো মানে ধূপচাতি দিয়া এখন থাপনা আছে ইয়াত আৰু ইফালে মানে কি ইফালে বাহিৰটো ইফালে গেট আৰু ইফালে আপোনালোকে ভালদৰে বাচাই লওক বহুতখিনি মানে মাহাত্য আছে ইয়াত
এতিয়া ওপৰত যাও আৰু কই ওপৰত যাই কিনে মহাদেৱৰে এটো আপোনাক দেখুৱাও এই এই এটো নাকি দেখা কি আৰু কিয় দেখাইছো দেখাই নাকি বেলেগ বুলি আটপা লাগিব হে নামটো দে বেলেগ বুলি আইঅ ওপৰত তাতে যাও এইটো ধুনীয়াকৈ আহি পালোঁ ওচৰত তো ভাল লাগিছে ঠাইখিনি আৰু এইফালে গোটেইখিনি দেখুৱাই আছোঁ পূৰা এইখিনি এইটো আৰু এইফালে এইটো মন্দিৰ এইটো আৰু তলত মন্দিৰটোৰ পৰা আহিলোঁ আৰু এইটো মন্দিৰটোতো আহিলোঁ ইফালে তলা মৰা আছে আৰু এইটো মানে চাই লওক আল্টিমেট কৈছোঁ গাইজ আল্টিমেট লাগিছিল এইটো একদম এই আগফালে দি যাওঁ কাৰ এইটো গাইজ ইফালে এইটো মন্দিৰ এইটো হ'ল ডিঙ্গেশ্বৰ দেৱালয় এইটো আৰু এইফালে এইটো মানে কি শুনামতে ইয়াত কাণৰ ওচৰত যি কয় বোলে সেইটোৱে হয় নাজানো তো ই ক'ব তো ভাই ক'ব কিবা সেইটো হয় না নহয় পিছত গম পাব কিবা কৈছে এতিয়া তলত যাওঁ ধুনীয়াকৈ নাকি এতিয়া আমি তেতেলি আছে নেকি ইয়াত ভালনে ভালে এইটো এই নদী ব্ৰহ্মপুত্ৰ নদীটো পুৰা একদম আৰু ই বাপৰে বাপ লেতেৰা হৈ গৈছে নাই নাই তো চাই যাওক আৰু যিখিনি পাৰোঁ আপোনালোকক মই দেখুৱাম চাই যাওক তো গাইছ মই আপোনালোকক মানে মহাদেৱৰ সেইটো দেখুৱাইছোঁ আপোনালোকে চাই যাওক যে চাওক গাইছ ভালেই কি মজা আৰু গাইছ কি আৰু ইয়াত ভাল লাগিছে এইটো ধুনীয়াকৈ এইটো মানে কি এইখন ভঙা মানে এইখন হেৰি আছিল ৱাল আছিল তো ভঙা ৱালত মানে কি ধুনীয়াকৈ বনাইছে তো বহুত ভাল লাগিছে তো এনেকৈ আৰ্টিষ্ট কৰিলে মোৰ ভাল লাগে আৰু উঠিম উঠিম অঁ মজা লাগিছে তো এইখিনি আছিল তো গাইজ ফাইনেলি আমি ৰুম আহি গ'লোঁ আৰু এইফালে মানে কি বহুতখিনি দেৰি হ'ল আন্ধাৰে হ'ল তো তাত মানে কি ৰুদ্ৰপদখিনি সেইখিনি গোটেইখিনি আপোনালোকক তোক দেখুৱালোঁ ৰুদ্ৰপদ তাৰপিছত এইফালে টাকলাবাহাৰ আৰু এইফালে কনকলতা মানে স্মৃতি উদ্যান গোটেইখিনি দেখুৱালোঁ তো যি কি নহওক ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্টত জনাব আৰু যদি চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে মানে কি এপিছ'ড নম্বৰ 1 যদি চোৱা নাই মানে কি তেজপুৰত অহা ঘৰৰ পৰা সেইটো ভিডিঅ' যদি চোৱা নাই আপোনালোকে চাব ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে সেইটো যাই কিনে আপোনালোকে চাব আৰু মানে প্লে'লিষ্টতো দিয়া আছে সেইটো আপোনালোকে চাই ল'ব একেলগে তো গতিকে এইটো ভিডিঅ'টো চাই কেনে পালে সেইটো আপোনালোকে কমেণ্ট কৰি জনাব তো আজিৰ এইখিনিয়ে বাই বাই জয় অসম গাইছ বাই বাই